চাকৰি কৰে অসম আৰক্ষী কমাণ্ডো ৰূপে ইউটিউব চেনেলৰ জৰিয়তে বিজ্ঞাপন দিয়া অনলাইন জুৱাৰ তাৎক্ষণিকভাৱে নিলম্বন চাকৰিৰ পৰা অসম আৰক্ষী নীতি উলংঘা কৰি অনলাইন জুৱাৰ এপৰ বিজ্ঞাপন দি চাকৰিৰ পৰা নিলম্বিত হ'ল বীৰাংগনা জোৱান পাপৰি কলিতা নামেৰে ইউটিউবত জনপ্ৰিয় এগৰাকী পাপৰি কলিতাই জনসাধাৰণক সেইসমূহ অনলাইন এপ ব্যৱহাৰ কৰি টকা অৰ্জন কৰাৰ বাবে জনাইছিল আবেদন যাৰ বাবে পাপৰি কলিতাক অসম আৰক্ষী কমাণ্ডো বেটেলিয়নৰ অধিনায়কে কৰিছে নিলম্বন একে সময়তে লটাৰীক লৈ কঠোৰ হৈছে গুৱাহাটী উচ্চ ন্যায়ালয় বৃহস্পতিবাৰে ৰাজ্যজুৰি চলি থকা অবৈধ লটাৰী বজাৰক লৈ উচ্চ ন্যায়ালয়ে জাৰি কৰিছে জাননী ৰাজ্য চৰকাৰ ডিজিপিসহ 72টা পক্ষক জাননী জাৰি কৰিছে উচ্চ ন্যায়ালয়ে জাননী জাৰি কৰিছে জিলা আয়ুক্ত আৰক্ষী অধীক্ষক বিভিন্ন লটাৰী আয়োজক 29/2024 নম্বৰ PIL-খনৰ শুনানি গ্ৰহণ কৰি আদালতে জাৰি কৰিছে জাননী শুনানি গ্ৰহণ কৰি ন্যায়ালয়ে কয় লটাৰিজ ৰেগুলেশ্যন এক্ট 1998ৰ উলংঘন কৰি অবৈধভাৱে লটাৰী বেহা চলিছে অসমত এই লটাৰী অনলাইন আৰু অফলাইন যোগেও কলা বেহা চলাৰ অভিযোগ তুলিছে গুচৰীয়া পক্ষই লগতে গুচৰীয়াই অভিযোগ তোলে যে অসমত বেআইনীভাৱে বৃদ্ধি পাইছে লটাৰী খেল পি আই এলত আৰু অভিযোগ তোলে যে বহু আয়োজকে অবৈধভাৱে লটাৰী খেল আয়োজন কৰি বৃহৎ ধন উপাৰ্জন কৰিছে এই গোচৰৰ প্ৰথম শুনানিক লৈ সকলো পক্ষলৈ জাননী দিছে পৰৱৰ্তী সময়ত জাননীৰ উত্তৰৰ ওপৰত উচ্চ ন্যায়ালয়ে দিব এক গুৰুত্বপূৰ্ণ ৰায় বীৰঞ্চি কুমাৰ ডেকা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট চাকৰি কৰে অসম আৰক্ষী কমাণ্ডো ৰূপে ইউটিউব চেনেলৰ জৰিয়তে বিজ্ঞাপন দিয়া অনলাইন জুৱাৰ তাৎক্ষণিকভাৱে নিলম্বন চাকৰিৰ পৰা অসম আৰক্ষীৰ নীতি উলংঘা কৰি অনলাইন জুৱাৰ এপৰ বিজ্ঞাপন দি চাকৰিৰ পৰা নিলম্বিত হ'ল বীৰাংগনা জোৱান পাপৰি কলিতা নামেৰে ইউটিউবত জনপ্ৰিয় এগৰাকী পাপৰি কলিতাই জনসাধাৰণক সেইসমূহ অনলাইন এপ ব্যৱহাৰ কৰি টকা অৰ্জন কৰাৰ বাবে জনাইছিল আবেদন যাৰ বাবে পাপৰি কলিতাক অসম আৰক্ষীৰ কমাণ্ডো বেটেলিয়নৰ অধিনায়কে কৰিছে নিলম্বন একে সময়তে লটাৰীক লৈ কঠোৰ হৈছে গুৱাহাটী উচ্চ ন্যায়ালয় বৃহস্পতিবাৰে ৰাজ্যজুৰি চলি থকা অবৈধ লটাৰী বজাৰক লৈ উচ্চ ন্যায়ালয়ে জাৰি কৰিছে জাননী ৰাজ্য চৰকাৰ ডিজিপিসহ 72টা পক্ষক জাননী জাৰি কৰিছে উচ্চ ন্যায়ালয়ে জাননী জাৰি কৰিছে জিলা আয়ুক্ত আৰক্ষী অধীক্ষক বিভিন্ন লটাৰী আয়োজক 29/2024 নম্বৰ PIL-খনৰ শুনানি গ্ৰহণ কৰি আদালতে জাৰি কৰিছে জাননী শুনানি গ্ৰহণ কৰি ন্যায়ালয়ে কয় লটাৰিজ ৰেগুলেশ্যন এক্ট 1998ৰ উলংঘন কৰি অবৈধভাৱে লটাৰী বেহা চলিছে অসমত এই লটাৰী অনলাইন আৰু অফলাইন যোগেও কলা বেহা চলাৰ অভিযোগ তুলিছে গুচৰীয়া পক্ষই লগতে গুচৰীয়াই অভিযোগ তোলে যে অসমত বেআইনীভাৱে বৃদ্ধি পাইছে লটাৰী খেল পি আই এলত আৰু অভিযোগ তোলে যে বহু আয়োজকে অবৈধভাৱে লটাৰী খেল আয়োজন কৰি বৃহৎ ধন উপাৰ্জন কৰিছে এই গোচৰৰ প্ৰথম শুনানিক লৈ সকলো পক্ষলৈ জাননী দিছে পৰৱৰ্তী সময়ত জাননীৰ উত্তৰৰ ওপৰত উচ্চ ন্যায়ালয়ে দিব এক গুৰুত্বপূৰ্ণ ৰায় বীৰঞ্চি কুমাৰ ডেকা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট